সময়বোৰ এচুকত সামৰি ঘৰতে আমনি কৰা সন্ধিয়া এটা নিয়ৰ সৰা দুবৰিৰ দলিচাত আগবাঢ়িছিলা এখোজ দুখোজকৈ। তোমাৰ দুহাতৰ কোমল আঙুলিত ছিটিকি পৰিছিল নিস্বাৰ্থ প্ৰেমৰ চানেকি। চুলিতাৰিৰ ভাজে ভাজে নাচি উঠিছিল জোনাকৰ ৰাতি। তোমাৰ উশাহত ৰাঙলী সৰুজটো ঘৃণাৰ পাত্ৰত মোৰ সপোনবোৰ হাৰু। মোৰ প্ৰতি টোপাল সেমেকা চকুলোত সিঁচি দিছিলা এজাক আবেগৰ বৰষুণ। ছটিয়াই গৈছিলা এচমকা আন্ধাৰ মোৰ দুবাহুত। সকলো ঠিকেই আছিল, ঠিকেই আছে। মাথো হেৰুৱাই নেপেলাবা তোমাৰ দুচকু জোনাকৰ নীলা মৰুভূমিত। ভাল লগা স্মৃতিবোৰে আমনি নকৰে কিয়? কাৰণ তাত ফাগুনৰ বৰষুণ থাকে, দুচকু ৰ'দে উজ্জ্বল কৰি তোলে। আৰু যেতিয়া সকলোবোৰ গভীৰ হৈ পৰে, অভিমানবোৰ অভিশপ্ত হৈ পৰে, সময়ৰ পাকত হেৰাই যায় সেউজীয়াবোৰ, হেৰাই যায়। আকাশত লুকাই থকা বতাহজাকে কুঁৱলীৰ ফাকেৰে কয়, সপোনবোৰ ভাগ কৰি দিয়া, আধা তোমাৰ আধা মোৰ।